যোনে ভিডিঅ' বনাইছে তেওঁলোককো মোৰ বিষয়ে হওক চব মানে যাৰ যাৰ কথা বেয়াকৈ কৈছে আৰু বেয়া বেয়াকৈ কয় মেইনলি মুখত মুঠি মানে মানুহজনে বহুতক তেনেকুৱা কৰিছিল বোলে কিন্তু কোনোৱে মানে সাহস নকৰে মানুহজনে মানে নিজকে বিজেপি বুলি কয় দেই বহুত চেনেলে নিউজ কৰিছিল ন তাৰে মানুহবিলাককো মানে ভইচ ৰেকৰ্ড পঠাইছিল দেই হোৱাটছএপত এটা মানুহক ভইচ ৰেকৰ্ড পঠাইছিল তাকতো বহুত বেয়া বেয়া কৈছে মানে মোক মানে ৰেপ কৰিম পুলিচে যেতিয়া মানুহটোক মাতিবৰ কাৰণে ফোন কৰিছিল পুলিচক বহুত বেয়া ব্যৱহাৰ কৰিছে তোমাৰ এটা বহুত ডাঙৰ বিতৰ্কও দেখিলো ফেচবুকত তোমাৰ বুলি নহয় আৰু বহুত দুগৰাকী কেইগৰাকীমানৰ লগতো পাইছো তেওঁ ভিডিঅ' এটা বনাই পেলাই দিছিলে আৰু বহুত বেয়া বেয়া অশ্লীল ভাষা কৈছিলে বহুত বেয়া বেয়াকৈ আক্ৰমণ কৰি পেলাই কৈছিলে তাত কৈছে কোনোবা জয়ন্ত বুলি জয়ন্ত শইকীয়া তেখেতে এনেকে কৈছিলে বহুত আচলতে বিৰাট ডাঙৰ শব্দ যিটো শব্দ মানে আচলতে পিতৃ বয়সীয়া এজন মানুহে ক'ব নালাগে তো তুমি তাৰ সন্দৰ্ভত কি ক'বা তেখেতৰ ওপৰত কেছ দিয়াও গ'ল মানে তেখেতে ফাৰ্ষ্ট টাইম মোক কবিতাৰ কাৰণে কণ্টেক্ট কৰিছিল দেই কণ্টেক্ট কৰি উঠি মানে কি হ'ল মানুহজনে মোক খুব মেছেজ কৰি আছিল বাৰু মেছেজ কৰি থাকোঁতে মই মানে ৰেচপণ্ড দিয়া নাছিলোঁ আৰু প্ৰথমতে মই ৰেচপণ্ড দিওঁ মানুহজন চাই মানে ভাল মেছেজ কৰিছে নে বেয়া কৰিছে কবিতাৰ কাৰণে যিহেতু মেছেজ দিছিল ৰেচপণ্ড দিলোঁ তাৰপাছত মানুহজনে কি কৰিলে কৰিশ্মানাথ কৰিশ্মানাথৰ ফটো দি থাকিব কৰিশ্মানাথ হেনো জীয়ে কৰিশ্মানাথক মানুহজনে ভাইৰেল কৰিলে সেইবিলাক কৈ থাকে তেতিয়া মানে মই কওঁ আৰু এইবিলাক মোক কিয় দি আছে মোৰ ভাইৰেল হ'বলৈ মন নাই বুলি তেতিয়া মানে কয় আৰু ভাইৰেল হ'বলৈ বা বেগ লাগিব মানুহজনে হেনো মোক বেগ দিব মোৰ সেইবিলাক ইণ্টাৰেষ্ট নাই বুলি ক'লোঁ তাৰপিছতো খুব মেছেজ দি থাকে মই অহংকাৰী কিবা কিবি এনেকৈ দি থাকে মই ৰিপ্লাই নকৰোঁ ৰিপ্লাই নকৰিলে পাগলাৰ নিচিনা হৈ যায় ন হৈ যায় উঠি পেলাই ভইচ ৰেকত পঠায় যি টি ভইচ ৰেকত পঠায় তাৰপাছত সেইবোৰ মই শুনো শুনাৰ পিছত ডিলিট কৰি দিয়ে তাৰপাছত ময়ো ইণ্টাৰেষ্ট দিয়া নাই আৰু এইবিলাক ডিলিট কৰি দিয়ে আৰু তাৰপাছত মানে বস্তুটো যেতিয়া বাঢ়ি গ'ল তেতিয়া ভইচ ৰেকৰ্ড প্ৰথমতে মই ৰাখি ৰাখি থৈ দিলোঁ তাৰপাছত মানে কি কৰিলে ভিডিঅ' এটা বনাই বহুত বেয়া বেয়াকৈ ক'লে বেয়া বেয়াকৈ কওঁতে মানে কথাখিনিতো প্ৰথমতে মই ইমান হেৰি নকৰিলোঁ মনে মনে আছিলোঁ তাৰপাছত মানে বস্তুটো বাঢ়ি গ'ল আকৌ কৰিলে সেইটো বাৰবাৰে কৰোঁতে তাৰপাছত বহুত কিবা দেৱলতা বাকো কৈছিল বেয়াকৈ তাৰপাছত বহুত দেৱলতা বাকো বেয়াকৈ ক'লে তাৰপিছত দেৱলতা বাহঁতেও ভিডিঅ' বনালে কিবা বনালে তেতিয়াও মানে মানুহজনে যোনে ভিডিঅ' বনাইছে তেওঁলোককো মোৰ বিষয়ে হওক চব মানে যাৰ যাৰ কথা বেয়াকৈ কৈছে আৰু বেয়া বেয়াকৈ কয় মেইনলি মুখত মুঠি দিম কিবা দিম সেইবিলাক কয় আৰু কৈ থাকোঁতে মই ভাবিলোঁ মুখত মুঠি দিম বুলি কয় তোমাক মুখত মুঠি দিম তাৰপাছত বয়সিছো তাৰপাছত মানে তেনেকে কয় কওঁতে ভাবিলো আৰু আইনৰ কাষ চাপাই ভাল হ'ব ইমানটো সহ্য কৰি থকা ভাল নহয় তেতিয়া আইনৰ ওচৰত গলো আৰু লগে লগে বাৰু আইনেও ব্যৱস্থা ল'লে এৰেষ্ট কৰিলে এৰেষ্ট কৰিলে এতিয়া জেলত আছে বুলি গম পাওঁ আৰু মানুহজনে বহুতক তেনেকুৱা কৰিছিল বোলে কিন্তু কোনোৱে মানে সাহস নকৰে মানুহজনে মানে নিজকে বিজেপি বুলি কয় দেই বিজেপি বুলি কোৱাৰ কাৰণে ৰাস্তা বনাই দিম বুলি জেলত গৈছিল নহয় তেতিয়াও তাৰপাছত চবে মানে বিজেপি বুলি ভয় কৰে মোক ফোনো আহিছিল দেই বহুত ফোন আহে মানে ভয় কৰে বিজেপি বুলি ইয়াৰ বহুত ডাঙৰ ডাঙৰ নেতাৰ লগত হাত আছে কিবা আছে কয় তেতিয়া মই ভাবিলো ইমান ভয় কৰি থাকিলে কি হব মোৰ লগত অন্যায়টো হৈছে মইতো মাত মাতিব লাগিব ন তেতিয়া আৰু আইনৰ ওচৰত গলো দেৱলতা বাৰু ভিডিঅ' চাই মানে মানুহে ভিডিঅ' চাই পেলাই কয় আৰু শাক খোৱা ভাত খোৱা ভিডিঅ' দি থাকে তাৰপাছত কৈছিল বহুত মানে বেয়া ৱৰ্ক কৰি কয় মানে যেতিয়া মই কেছ দিলো দিয়াৰ পিছত যেতিয়ালৈকে এৰেষ্ট হোৱা নাছিল মইতো দিনত কেছ দিলো মানুহটো গধূলি এৰেষ্ট হৈছে তাৰ আগতো মানে বহুত চেনেলে নিউজ কৰিছিল ন তাৰে মানুহবিলাককো মানে ভইচ ৰেকৰ্ড পঠাইছিল দেই হোৱাটছএপত এটা মানুহক ভইচ ৰেকৰ্ড পঠাইছিল তাকতো বহুত বেয়া বেয়া কৈছে মানে মোক মানে ৰেপ কৰিম তাৰপাছত দেৱলতা বাকো মানে হেৰি কি বুলি কয় আনৰ লগত পলাই যাবি ৰেপ কৰিম কিবা কিবি সেইবিলাক কৈছিল আৰু সেইকেইটা অডিঅ' থাকি আছে এতিয়া সেইকেইটা ক'তো দিয়া হোৱা নাই কাৰণ কেছ দিলোঁ ন তাৰ আগত আৰু মানুহটো এৰেষ্ট হৈ গ'ল সেইকেইটা ক'তো দিয়া হোৱা নাই পিছত মানে থানাত লাগিলে দিব পাৰিম আৰু কোৰ্টত লাগিলে
ডাইৰেক্ট কৈছে ন ধৰ্ষণ কৰিম কিবা কৰিম আৰু সেইটো ইমান মই তাৰ আগতে সৰু কথা নহয়। তাৰপিছত মই পুলিচকো কৈছো সেইটো বস্তু অডিঅ' এটাও দিছো শুনিছে মানে সেইটোৱে আৰু সেনেকুৱা মানুহবিলাকৰ মানে মানুহে কয় সেইবিলাক মানুহৰ পৰা দূৰত থকা ভাল, কিন্তু কেইমানৰ পৰা দূৰত থাকিব, তেনেকুৱা মানুহ বহুত আছে। আপুনি যিমান আঁতৰি যাই থাকিব আৰু বহুত বহুত নতুন নতুন মানুহ পাই থাকিব, গতিকে সমস্যাটোৰ লগত সন্মুখীন হ'ব লাগে। লুকাই থাকিলেতো নহ'ব ন, ব্লক কৰি দিলে সমস্যাটো সমাধান নহয়, গতিকে সন্মুখীন হ'ব লাগে আৰু সেনেকুৱা মানুহৰ।